In swing trading, we use weekly, daily, and 4-hour time frame. Daily, weekly, daily, মানে সপ্তাহ, daily আৰু 4 ঘণ্টা. 4 hour. Holding volume is more important for a swing trader than the intraday volume. Okay. Holding volume is more important for a swing trader. Hello everyone. Stock Market Classroom Jorhatলৈ আপোনাক স্বাগতম জনাইছো. যোৱা 2020 চনৰ প্ৰায় আমি আমাৰ Stock Market Classroom Jorhatত ষ্টক ট্ৰেডিংৰ ওপৰত প্ৰশিক্ষণ দি আহিছো. বৰ্তমানলৈ আমি 1000ৰ অধিক লোকক এই প্ৰশিক্ষণ প্ৰদান কৰিছো আৰু সকলোৱে আমাৰ সৈতে সুন্দৰভাৱে ট্ৰেডিং কৰি আছে. Google Mapত আপুনি Stock Market Classroom Jorhat বুলি সাৰ্চ কৰিলে আমাৰ ক্লাছৰুমৰ লোকেশনটো পাব. এতিয়া আমি ষ্টক মাৰ্কেটৰ ওপৰত এটা অনলাইন কোৰ্সৰ ব্যৱস্থা কৰিছো. আমাৰ ক্লাছৰুমত যি টপিক শিকোৱা হয় সেই সকলোখিনি ৰেকৰ্ডেড ফৰ্মত এটা সিস্টেমেটিক কোৰ্স হিচাপে তৈয়াৰ কৰি উলোৱা হৈছে যাতে যিসকলে আমাৰ ক্লাছৰুম প্ৰগ্ৰামটো কৰিব নোৱাৰে তেওঁলোকো আমাৰ পৰা ষ্টক মাৰ্কেট শিকি ট্ৰেডিংটো এটা সাইড ইনকাম সোৰ্স হিচাপে ল'ব পাৰে. গতিকে আমাৰ কোৰ্সটোত কি থাকিব? প্ৰথম কথা আমাৰ ইয়াতে বেসিক্স অফ ষ্টক মাৰ্কেট খিনি আলোচনা কৰা হ'ব. তাৰ পিছত টেকনিক্যাল এনালাইসিস, ফান্ডামেন্টাল এনালাইসিস, ৰিস্ক ম্যানেজমেন্ট, ট্ৰেডিং ডিসিপ্লিন, পিওর প্রাইস অ্যাকশন, কমপ্লিট চার্ট এনালাইসিস ইত্যাদি টপিক কভাৰ কৰা হ'ব. লগতে এটা স্টেপ বাই স্টেপ প্ৰসেস শিকোৱা হ'ব যিটো ফলো কৰি আপুনি ষ্টক ট্ৰেডিং ষ্টাৰ্ট কৰিব পাৰিব. আমাৰ কোৰ্সটো সম্পূৰ্ণৰূপে অসমীয়াত শিকোৱা হ'ব, সেইবাবে আপুনি প্ৰতিটো কথা সুন্দৰভাৱে বুজি পাব. কোৰ্সটোত জয়েন কৰাৰ পিছত আপোনালোকক এটা হোৱাটছএপ চেনেলত এড কৰা হ'ব য'ত আমি ক'ত কেনেকৈ ট্ৰেড কৰিছো, কোনটো ষ্টক কেতিয়া বাই কৰিব লাগে, কেতিয়া সেল কৰিব লাগে সেইখিনি ৰেগুলাৰ আপডেট দি থকা হ'ব. গতিকে আহক কোৰ্সটো জয়েন কৰি ভালদৰে আমি মাৰ্কেটখনত শিকি বুজি আগবাঢ়ো.